গোলাঘাটৰ বৰপথাৰত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ অসমীয়া বিষয়ৰ পৰীক্ষা বাতিলক লৈ আচৰ উত্তাল প্ৰতিবাদ। নগৰখনৰ মাজমজিয়াত বৰপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ছেবাৰ অধ্যক্ষ ৰমেশ জৈন, ছেবা পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা, শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিমূৰ্তি দাহ কৰে। 2023 বৰ্ষৰ যিটো হাইস্কুল শিক্ষান্ত পৰীক্ষা, এইটো অসমৰ ইতিহাসত পোনপ্ৰথমবাৰৰ কাৰণে এটা কলংকিত অধ্যায় হিচাপে পৰিগণিত হৈছে। অসমীয়া পেপাৰখন আচলতে ফাদিল হৈছে বুলি কোৱাৰ পাছত মানে পৰীক্ষাটো বাতিল কৰিবলগীয়া অৱস্থা হৈছে, যিটো নেকি আমি ছাত্ৰ সন্থাই কৈ আছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ কেতিয়াও হেতালি নেখেলিবৰ কাৰণে আমি বাৰম্বাৰ ছেবাক আমি দাবী জনাই আহিছিলোঁ। কিন্তু ছেবাই প্ৰতিবাৰে যে প্ৰশ্ন কাকত ফাদিল হৈছে আগতীয়াকৈ তেখেতলোকে যে ঘোষণা কৰিবলৈ অতি লজ্জাজনক বিষয়, আৰু ছাত্ৰ ছাত্ৰীসকলৰ যে মানসিকভাৱে যে তেখেতলোকে ভাগি পৰিছে, এই কথাটো বহুত দুৰ্ভাগ্যজনক কথা। আৰু আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে যিসকল এই বিষয়টোৰ লগত জড়িত আছে অতিশীঘ্ৰে তেখেতসকলক গ্ৰেপ্তাৰ কৰি কঠোৰতম শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আজি তাৰিখত বৰপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ কৰ্মীসকলে তিনিওটা প্ৰতিমূৰ্তিৰ ৰাজপথত দাহ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদী কাৰ্যসূচীত সদৌখম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ সদস্য শশধৰ গগৈ, ধনকিৰি মহকুমা ছাত্ৰ সন্থাৰ বিষয়ববীয়া আৰু অৰ্ধ শতাধিক ছাত্ৰকৰ্মী উপস্থিত থাকি প্ৰতিবাদ সাব্যস্ত কৰে। অসমৰ শিক্ষা বিভাগটো বা ছেবাই অসমৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলক যি মানসিকভাৱে হাৰাশাস্তি সৃষ্টি কৰিছে, আমি প্ৰথমেই ধনকিৰি মহকুমা ছাত্ৰ সন্থাই ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু অকমান্য অপদাৰ্থ যিগৰাকী শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াৰ আমি পদত্যাগৰ দাবী জনাইছোঁ। আৰু ছেবাৰ যিজন পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাক আচলতে অচিৰে গ্ৰেপ্তাৰ কৰি তদন্ত প্ৰক্ৰিয়াটো ক্ষিপ্ৰতাৰে আগবঢ়াই নিবৰ বাবে আমি ধনকিৰি মহকুমা ছাত্ৰ সন্থাই দাবী জনাইছোঁ। আৰু আজি আমি ছেবাৰ নিয়ন্ত্ৰক, ছেবাৰ অধ্যক্ষ আৰু অপদাৰ্থ শিক্ষামন্ত্ৰীগৰাকীৰ প্ৰতিমূৰ্তি দাহ কৰি আমি ইয়াৰ প্ৰতিবাদ জনাইছোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলক অতি শীঘ্ৰে ন্যায় প্ৰদান কৰিবৰ বাবে আমি ধনকিৰি মহকুমা ছাত্ৰ সন্থাই দাবী জনাইছোঁ।